ভয়ংকৰ বিপদত নাম সাঙুৰ খাইছে জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱা আৰু পতি পীয়ুষ হাজৰিকাৰ জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱা আৰু মন্ত্ৰী পীয়ুষ হাজৰিকা বৰ্তমান তুমুল বিতৰ্কৰ মাজত সোমাই পৰিছে সবিশেষ জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো অলপো শেষলৈকে চাই থাকিব নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ অসমৰ জনপ্ৰিয় অভিনেত্ৰী আৰমি বৰুৱা আৰু জনপ্ৰিয় মন্ত্ৰী পীয়ুষ হাজৰিকা বৰ্তমান এক ভয়ংকৰ বিপদৰ মাজত সোমাই পৰিছে উল্লেখযোগ্য যে খানাপাৰত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ কণভয়ৰ খুন্দাত মৃত্যুবৰণ কৰা ত্ৰিছ বছৰীয়া যুৱকজনৰ নাম আছিল ৰূপম বৰা এই বাতৰিটো সম্প্ৰচাৰ হোৱাৰ পাছৰে পৰা বৰ্তমান সামাজিক মাধ্যমত দুই জনপ্ৰিয় ব্যক্তিক তীব্ৰ সমালোচনা কৰা দেখা গৈছে বিভিন্ন দল সংগঠন তথা ব্যক্তিয়ে জনসাধাৰণৰ এনে মৃত্যু সহজভাৱে ল'ব পৰা নাই কিছুসংখ্যক লোকে আৰু প্ৰশ্ন কৰিছে যে এই যুৱকজনৰ মৃত্যুৰ পাছত কিয় চৰকাৰ তথা অভিনেত্ৰী আমি বৰুৱাৰ স্বামী পীয়ুষ হাজৰিকাই একো পদক্ষেপ লোৱা নাই ভিডিঅ'টো আছিল ইমানেই যদি আপোনালোকে চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ